এই হুজ্জ দেবতা, তোমার রেডনেস তো কমাই দিয়া, আজ বেশি গরম হয়েছে। Ladies and gentlemen, are you ready? Hey guys, welcome back to my YouTube channel. আজি পুনৰ মই চেনেলত স্বাগতম জনাইছো। আছো আৰু সকলোকে সুপ্ৰভাত জনাইছো। মানে মই ব্লগ ৰাতিপুৱা পৰা আৰম্ভ কৰিছো তো আজি মানে এটা ধামাকা ভিডিঅ' ধামাকা ভিডিঅ' হ'ব। তাৰ মানে আজি আমাৰ গাঁৱত এটা ব্লেক মানে বেলেগ কিবা এটা যাত্ৰা হ'ব, মানে শুভযাত্ৰা একদম ধামাকা আহিব পূৰা। আজি মই ভিডিঅ'টো সম্পূৰ্ণ চাই যাব দেখাই দিম। তো গেছ দোকান চোকান খুলি ল'লোঁ, এয়া চাওক দোকান খুলিলে চাহ এটা খাই লওঁগৈ দেই। ইপিনে চাহ গৰম পানী উতলাই আছে, এতিয়া চাহপাত দিম। তো গেছ চেনি খাম চাহৰ লগত। তো বন্ধুসকল, এতিয়া খালোঁ চাহটো, এয়া একদম চাহ বনালোঁ বিস্কুটৰ লগত, একদম গৰম গৰম চাহ, একদম মজা লাগিব। তাই ৰাতিপুৱা শুই উঠি চাহ একাপ খালে মানে মনটো কিবা ভাল লাগি যায়, একদম খাই লওঁ ঠিক। মই এতিয়া যাম কাকৰ পথাৰ, তাৰমানে কাম অলপ আছে যাওঁ। এইজন আমাৰ দোকানী বাবুজন বহি আছে, এইটো মই এটা যাম দেই। এতিয়া মই গৈ আছোঁ মানে বৰাচুক, মানে কাকৰ পথাৰ অঞ্চলৰ মানে এটা বৰাচুক বুলি গাঁও এখন আছে মানে আমাৰ তিনিচুকীয়া ডিষ্ট্ৰিক্টত। তো তাত আমি মই গৈ আছোঁ, তাৰপিছত যাম কলেজলৈ। তো আপোনালোকে চাই থাকক ভিডিঅ'টো আমাৰ হ'ব। আমি আহি পালোঁ কলেজ। এয়া আমাৰ কলেজখন, বেছিকৈ ভিডিঅ' নকৰোঁ ইয়াত, কত ছাৰ থকা মোবাইল থাকিবি হয় তাকে অলপ কৈ। A few moments later. এই হুজ্জ দেৱতা, তোমাৰ ব্ৰাইটনেছটো কমাই দিয়া, আজি বেছি গৰম হৈছে। পপুলাৰ মানুহ চিনি পাইছে নাই। এতিয়া মানে গা পা ধুই পুৰা ৰেডি হ'লো ন, পুৰা ৰেডি হৈ আছো। এতিয়া মানে একদম ৰথ যাত্ৰা অহা পথে, এতিয়া ইমান টাইমত আহে, বহুত বেয়া ৰ'দ দিছে এখন আজি ৰথ যাত্ৰা। ৰথযাত্ৰা মানে কি বহুত মানুহ আজি ইমান ভাল লাগে ন, প্ৰতি বছৰে তাৰমানে প্ৰতি বছৰে হয় তাৰমানে। এই দুবছৰ কৰোণা বা কিবা কিবি কৰি মেলি আৰু নহ'ল, এবাৰ পুৰা ধামাকা হ'ব। তো আপোনাৰ দেখাই আছোঁ খতৰা একদম চাৰক গেছ, মানে কি হ'ল জানো নাই, পুৰা এতিয়া আহি আছে মানুহ মানুহ ইমান আলিত মানুহ একদম ৰখি দিব নোৱাৰিলোঁ। আৰু দোকান চোকান বন্ধ কৰিলেও, দোকান বন্ধ কৰি যাওঁ পানীবলৈ একদম মজা লাগে গৈছিল তো চাই থাকোঁ। তো আমি তাৰ আগুৱাই আনিব গৈছোঁ। পূজা কৰিব ৰখি আছে, ইপিনে আহি আছে ন, পূৰা আহি আছে মানে লাহে লাহে আহিছে পূজা কৰি, পূজা কৰি আৰু ৰখি আছে পূজা কৰিবলৈ পূৰা তামোল, সেইপিনে পূৰা আহি আছে। মই টানিম এতিয়া, মই ধৰি ল'লো ৰচিদ টানিম এতিয়া পূৰা। তো গাইজ মই পূজা কৰি লওঁ দেই, গাইজ পূজা কৰি হ'ল, এতিয়া মই আকৌ ৰচিদ টানিম মানে।
গৈ স্প্ৰট আনিলোঁ এতিয়া আহি পেলাইছোঁ সোনকালকৈ থৈ আহিলোঁ এয়া পূজা প্ৰসাদ আনিলোঁ মানে দিলে আৰু একদম মজা লাগে প্ৰসাদ লৈ মানে আৰু তো গাইজ এয়া মই 5 জুন তাৰিখে মানে বিশ্ব পৰিৱেশ দিৱস দিনাখন ৰুইছিলোঁ ইমান ডাঙৰ হ'ল চাহ পানী দি A few moments later. এই টাউন পিনৰ পৰা আহোগৈ এবাৰ মাতিলে যাওঁ কিয় মাতিলে বা যাওঁ আৰু গৈ চাওঁ A few moments later. গৈ আছোঁ গৈ আছোঁ ৰাতি একদম গৈ আছোঁ দেই ক'লে গৈ আছোঁ দেই